উল্টা চাইডে ট্ৰাক চলাই পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। আজি এটা কথা ক'বৰ কাৰণে আপোনালোকৰ সন্মুখত আহিলোঁ। যোৱা কেইদিনমান আগত এগৰাকী ডক্তৰৰ এক্সিডেণ্ট হৈ নগাঁৱৰ ভেৰভেৰী অঞ্চলত তেখেতৰ এক্সিডেণ্ট হৈ মৃত্যু হয় কিহৰ কাৰণে? তেখেত যিফালেদি আহি আছিলে তেওঁৰ সন্মুখৰ ফালেদি আৰু এখন গাড়ী আহি পেলাই তেখেতৰ মুখামুখি সংঘৰ্ষ হৈ তেখেতৰ মুখামুখি সংঘৰ্ষ হৈ পেলাই এক্সিডেণ্ট হৈ পেলাই তেখেতৰ মৃত্যু হয়। সেই একেখিনি ঘটনা পুনৰবাৰ হ'ব যেন লাগি থাকে। কিহৰ কাৰণে? ময়ো সেইদিনাখন তেজপুৰ গৈছিলোঁ কালি। তেজপুৰ গৈ থকা অৱস্থাত মই যোনপিনেদি গাড়ী চলাই গৈ থাকোঁ সেই সন্মুখৰ ফালেদি মানে গাড়ীবিলাক আহি থাকে। কিয় নাজানো, ডিভাইডাৰ থকা স্বত্বেও গাড়ীবিলাকে অকণমান ঘূৰিব লগাৰ বাবেই তেখেতসকলে বিপদসংকুলভাৱে গাড়ী চলাই আহে আৰু আহি পেলাই এক্সিডেণ্টত দুৰ্ঘটনা তেনেকেই পতিত হয় দুৰ্ঘটনাত। কিয় তেখেতসকলে গাড়ীখন ইউটাৰ্ণৰ পৰা ঘূৰাই এলাহতে নে কিহতে বুজি নাপাওঁ, কিয় নাজানো সন্মুখৰ ফালেদি মই যোনফালেদি গৈ থাকোঁ সেই সন্মুখৰ ফালেদি গাড়ীবিলাক চলাই আহি থাকে। ট্ৰাক দেখি এখন দেখিও ট্ৰাক এখন আহিছে, এখন এল্ট' এখন আহিছে, টেম্পু আহি থাকে। স্কুলখন ছুটি দিয়া অৱস্থাত মানুহবিলাকত গাৰ্জেনবিলাকেও ছেইম কামখিনিকে কৰি থাকে। ফ্ৰণ্টদি গাড়ীবিলাক চলাই ডিভাইডাৰটো ক্ৰছ কৰা এলাহতে তেখেতসকলে উল্টা যোনফালে তেখেতসকল যাব লাগে সেইফালেদি নগৈ পেলাই উল্টা ডিভাইডাৰ হৈ পেলাই তেখেতে গাড়ী চলাই আহে। চ' সেইবিলাক কৰিব নালাগে। তেখেতসকলে নিজৰ ছাইডত দি নিজৰ ৰিটাৰ্ণটো অকণমান ঘূৰি পেলাই তেখেতসকলে যাব লাগে, কিন্তু নাযায়। এনেকেই দুৰ্ঘটনা পতিত হয়। সেয়ে অনুৰোধ জনাইছোঁ সকলোকে আপোনালোকে নিজৰ ছাইডটো যদি যাওক আৰু নিজেও বাচি থাকক আৰু আনকো বাচি থাকিবলৈ দিয়ক। কিয় আপোনাৰ ভুলৰ কাৰণে বেলেগ যাতে বিপদত পৰিব লগা নহয়। সেই ভিডিঅ'টো বনোৱাৰ মোৰ উদ্দেশ্য আপোনালোকে অকণমান নিয়মটো মানি চলক আৰু অকণমান এলাহ নকৰি আপোনালোকে ডিভাইডাৰটো ইউটাৰ্ণটো মাৰি পেলাই গাড়ীখন বা আপোনাৰ নিজৰ বাহনখন চলাওক। তাকে আপোনালোকক অনুৰোধ জনালোঁ। সেইখিনি মোক ক'বলগীয়া আছিলে। ধন্যবাদ। চাওক, মই তাৰ দুটামান ভিডিঅ' কৰি ৰাখিছিলোঁ আপোনালোকৰ সন্মুখত, তাকো আগবঢ়ালোঁ। চাওক।